Sarat, te Prabhu Shiva Devata Bhakta, Bhakta Nivida Mitagat Manangati Vanam. Namaskar. Namaskar, Hakuru, Hokolo Palese, Punota, Notun Vidola, Hisu, Hakur Abnolika Palpa, Abnolika Palco Bordi Bulese, Hikane, Kisimudia, Kibamondir, Abhagasuku Dunia, Amar Fundabro, Abnolko Zonabule by Palek, says Ajamar Rangoni Senelge Homper Sete Hobolia, Kun Kup Dunia Megatami, Nahor, Nahor Kubomo Hort Hose. আপোনালোকক দেখা মই গুটেখিনি কোন কোন আৰ্টিষ্ট আছে আপোনালোকৰ সকলোৰে চিনাকি জনপ্ৰিয় বহুত প্ৰতিষ্ঠিত শিল্পী লৈ ধাৰাবাহিকখন হ'ব গতিকে আপোনালোকে মৰম দিব যাতে চিৰিয়েলখন ভাল হয় খুব ধুনীয়া এটা কাহিনী কাৰ কাহিনী ডিৰেকশ্যন কোনে কৰিব মই গুটেখিনি দেখাম গতিকে স্কিপ নকৰিব ভিডিঅ'টি চাই থাকক আৰু যেতিয়া ধাৰাবাহিকখন টেলিকাষ্ট হ'ব তেতিয়া মই আপোনালোকক কৈছোঁ যে আমাৰ নাহৰ নামৰখন খুব ধুনীয়া মেঘাধাৰাবাহিকৰ আজি শুভ মুহূৰ্তত হৈ যায় আৰু আৰু আমাৰ এই ধাৰাবাহিকখন পৰিচালনা কৰিব আপোনালোকে একচুৱেলি নামটো সবৰে চিনাকি কিন্তু আজিলৈকে কেমেৰাৰ সন্মুখত দেখা নাই খগেন ডেকা খগেন দা বহুত ভাল ভাল ধাৰাবাহিক আপোনালোকক উপহাৰ দি গৈছে খগেন দাই আৰু ময়ো খগেন দাৰ লগত বহুত কাম কৰাৰ সৌভাগ্য হৈছে আৰু পুনৰ এখন নতুন ধাৰাবাহিক নাহৰ আহি আছে সেইখনতো খগেন দাই মোক কাম কৰাৰ সুযোগকণ দিছে গতিকে খগেন দাক বহুত বহুত ধন্যবাদ খগেন দা কৈ দিয়ক আজি নাহৰ মুহূৰ্ত হৈ গ'ল আশীৰ্বাদ কৰিব খগেন দাত কেমেৰা বেকৰ মানুহটো দেখালে অকণমান হেৰি লাগে আৰু আশীৰ্বাদ কৰিব আৰু আমাৰ জয়ন্ত দাও আছে নমস্কাৰ খুব ধুনীয়া এটা কেৰেক্টাৰ কৰিব কি কৰিব এতিয়ালৈকে নাজানে কিন্তু ভাল কেৰেক্টাৰ এটা কৰিব বুলি জানো কিন্তু ভাল লাগিছে ভাল লাগিছে আৰু বিপ্লৱৰ লগত আৰু এবাৰ আমি মামা ভাগি এবাৰ কি হ'ব নাজানো এবাৰ তেনেকুৱা কিবা এটা জৰুৰী আছে তাকে কি হয় আপোনালোকে আশীৰ্বাদ কৰিব যাতে আমি ভালদৰে আগবাঢ়িব পাৰোঁ আজি আমাৰ মূৰত হওক গতিকে খুব সোনকালে আপোনালোকৰ মাজলৈ আহিব নাহৰ প্ৰেম গাথা থেংক ইউ গতিকে চাই থাকিব আৰু বহুত শিল্পী আছে আপোনালোকৰ মৰম গোটেইখিনিকে দেখাই যাম গতিকে হেল্ল' কেনেকুৱা আজি নাহৰ নাহৰ মানে অনুভৱ সুধিব বিচাৰিছে নাই অনুভৱ মানে পামাম আৰু অনুভৱ ইয়ালৈকে বহি আছে তোমাৰ নাহৰ চিৰিয়েলখন চালেহে গম পাবা অনুভৱটো কেনেকুৱা ইয়ালৈকে আছে নেকি ইয়ালৈকে পুৰা কিবা ল'ব পৰা নাই কাৰণ সকলোৱে অনুভৱ আপোনাৰ অনুভৱ মোৰ খুব ভালেই অনুভৱ আৰু গা কপি আছে মানে আচলতে কিয় গা কপি গা কপি আছে মানে মই লিখি পেলাই দিলোঁ জমা বাকীখিনি এতিয়া কেঁচুৱাটো আপোনালোকে তুলি তালি ডাঙৰ দীঘল কৰাৰ দায়িত্ব আপোনালোক সকলোৰ বহুত বহুত ধুনীয়া লিখে কথাবোৰ বহুত ধুনীয়া তেওঁলোকে উপস্থাপন ভাল কৰে সেইটোৱে ভাল লাগে
গতিকে আশীর্বাদ কৰিব আৰু আকোৱালি ল'ব আমাৰ নাহৰ ধাৰাবাহিকখন। থেংক ইউ। থেংক ইউ। নমস্কাৰ। আজি আমাৰ নাহৰ যিখন নতুন ধাৰাবাহিক খুব ধুনীয়াকৈ সম্পন্ন হৈ গ'ল। আশা কৰিছোঁ আপোনালোকে আশীৰ্বাদ কৰিব আৰু নাহৰক আকোৱালি ল'ব। নমস্কাৰ। খুব সুন্দৰ অনুভৱ আৰু এক ডাঙৰ আশা, বন্ধুবৰ নতুন চিন্তা, নতুন লিখনি, এটা সুন্দৰ কাহিনী আৰু আমাৰ খগেন্দাৰ পৰিচালনা আৰু যিজনে ভিডিঅ' কৰি আছে তেখেতো আছে দেই ব্লগ। গতিকে আমি সকলো মিলি এটা ধুনীয়া কামৰ কাৰণে আগবাঢ়িছোঁ। আশীৰ্বাদ কৰিব আপোনালোকে, এটা ধুনীয়া কাহিনী চাবলৈ পাব, ধুনীয়া, মানে বহুত এক্সাইটেড আমি। ৰাজিতাক দেখালোঁ, কথা পাতিলোঁ, খগেন্দাক দেখালোঁ, আজি আমাৰ এতিয়া মুহূৰ্ত হৈ গ'ল নাহৰত, ভাল লাগিছে। আশা কৰিছোঁ সকলোৱে আকৌ ল'ব আৰু কি কম, থাকিব আৰু নাহৰ। আজি নাহৰৰ মুহূৰ্ত কৰিবলৈ আহিছোঁ এই মন্দিৰত, মুহূৰ্ত ভালে ভালে কৰি গ'ল আৰু আশা কৰিছোঁ নতুন চিৰিয়েল নাহৰখন ৰাইজে আঁকোৱালি ল'ব আৰু অনেক আমাৰ ভাল লাগে। ধন্যবাদ। নমস্কাৰ। আজি ৰেঙনি চেনেলৰ বাবে এখন নতুন ধাৰাবাহিক নাহৰৰ শুভ মুহূৰ্ত অনুষ্ঠান হৈ যায়। আপোনালোকৰ পৰা আমি আশীৰ্বাদ বিচাৰিছোঁ যাতে আপোনালোকে এখন ভাল ধাৰাবাহিক উপহাৰ দিব পাৰোঁ। ধন্যবাদ। নতুন এখন চিৰিয়েল কৰিব গৈ আছোঁ, আশা কৰোঁ ভালে ভালে কুশলে যাব আৰু। আমি মঙ্গলত শেষ কৰিলোঁ, এয়া প্ৰসাদ লৈ আছোঁ। আমি আপোনালোকৰ পৰা নাহৰ চিৰিয়েলখনৰ কাৰণে আশীৰ্বাদ আশীৰ্বাদ কৰিছোঁ। মৰম নাহৰ ভাগ লাগিব আৰু। ধন্যবাদ। হাই, এখন নতুন চিৰিয়েল আহি আছে আপোনালোকৰ মাজলৈ নাহৰ। আশা কৰোঁ আপোনালোকে চাই ভাল পাব চিৰিয়েলখন আৰু বহুত ভাল হ'ব, বহুত ভাল ভাল আৰ্টিষ্ট আছে, তো আশীৰ্বাদ কৰিব। থেংক ইউ। নমস্কাৰ, মই ক্ৰিষ্টিনা, মোৰ ইয়াৰ ফাৰ্ষ্ট চিৰিয়েল হৈ আছে, চ' বহুত বেছি এক্সাইটেড। আই হোপ কি সকলো ভালে ভালে যায়। থেংক ইউ। ফাৰ্ষ্ট চিৰিয়েল বেষ্ট অফ লাক থাকিল, সকলোৱে যাতে ভালকৈ কামবিলাক কৰি যায়, আশীৰ্বাদ কৰিব। ইতিমধ্যে আপোনালোকক দেখালোঁ, আপোনালোকে দেখিলে যে আমাৰ মুহূৰ্ত হৈ গ'ল আৰু কোন কোন আৰ্টিষ্ট আছে গোটেইখিনি দেখালোঁ, সকলোৱে আজি উপস্থিত আছে মুহূৰ্ত অনুষ্ঠানত। গতিকে খুব সোনকালেই আমাৰ শ্বুটিঙো আৰম্ভ হৈ যাব, মেবি আমাৰ অহাকালিৰ পৰা গুৱাহাটীত যিখিনি শ্বুটিং হ'বলগীয়া আছে সেইখিনি হৈ যাব, তাৰপিছত আমাৰ অলপ গাঁৱৰ পৰ্চন আছে সেইখিনি শ্বুটিং হ'ব 15 দিনমানৰ পিছত। গতিকে তাৰ খুব সোনকালেই মানে আপোনালোকৰ এপ্ৰিলৰ ভিতৰত টেলিকাষ্ট হৈ যাব, গতিকে আপোনালোক সকলোৱে মৰম দিব, আমি যাতে সকলোৱে ভাল ধৰণে অভিনয় কৰি আপোনালোকক এখন ভাল ধাৰাবাহিক উপহাৰ দিব পাৰোঁ। গতিকে খুব সোনকালে পুনৰ এটা নতুন ভিডিঅ'লৈ পুনৰ আপোনালোকৰ ওচৰলৈ আহিম, গতিকে আশীৰ্বাদ কৰি যাব। থেংক ইউ।